Namaskar, Jiboni Kitchen or Oino Eti video la. Apnaluko hokol ke swagatam janaisu. Aji ako laisu dunia dunia ke bare. Dunia dunia muga mekhela collection loya hisu. Take apnalukor mazar olop dekham boli ahilu. Protomote mak sailam kiman dunia lagise. Ei phale iman. Protomote muk sailo. Oh, ei phale ronga color pinise. Aji muk bahut dunia lagise. Bahut dunia lagise. Bahut. Aji dunia arile sekta banabo lagibo. I don't know. Types of yet a dumb wrong, be wrong or wrong, deep in the butadi said Hunia. A cave, I told like a kid Hunia. A barma pin here the Heidi Sude of Hide. Moon is now hot manu the Niloko, kid Hunia, who is a hole, bohol, dig hole. Goody the Hide. Wow. Halise. Where are you ever halke the Hide? Full to down or no? Full to down. এইখনে হল গেরখন একেবারে ডিগে বানিয়ে টস মুগা একেবারে কালারু কি ধুনিয়া এয়া হৈ গল নহয় এতিয়া আৰু বেলেগ এখন চাই লও এই ফালে হল এজুর নুনি পদ্মিনী বাই নুনি এই ফালে হল এজুর পদ্মিনী বাই নুনি এইখন সাদৰখন মেখেলাটো হল জানো বুবাই মেখেলা হোৱা নাই যদি লাগে বুকিং কৰিব পাৰে আপোনালোকে এফালে অলৰেডি ৰেডি হৈ গল সাদৰখন সাদৰ আৰু ব্লাউজ পিছখন হৈ গল বাকি আছে সাদৰখন হৈ গল মেখেলাটো হ'ব বাকি আছে যদি আপোনালোকে লাগে হুনকালে বুকিং কৰি লব ইফালে কি ধুনিয়া কেইদিনমান পিছত হ'ব আৰু স্ক্ৰিনশট স্ক্ৰিনৰ ওপৰত WhatsApp নম্বৰটো দি দিম আপোনালোকে স্ক্ৰিনশট মানে যোনটো লাগে এইটো আপোনালোকে মেছেজ কৰিব WhatsAppত ধুনিয়াকে পাই যাব আৰু আপোনালোকে এয়া হল সাদৰখন সালুয়ে এখন সাদৰ না অ আৰু ইয়াৰ ব্লাউজ পিছটো বহুত ডাঙৰ হাত দিগলকে সিলাব পাৰে এটো গানে বহুত ডাঙৰকে কৰি দে কিছু মানে হাত দিগল পিন্ধি ভাল পাই নহয় এই ফালে হল ব্লাউজ পিছটো মেখেলাটো বনাই আছে হ'ব গৈ আৰু বেৰ বেছি দিন নেলাগে আৰু এই ফালে হল ব্লাউজ পিছটো বহুত ডাঙৰকে দিছে বহুত ডাঙৰকে ফুল দিয়া হৈছে আৰু আপোনালোকে ইচ্ছা করিলে হাত কটাকেও সিলাই পিন্ধিব পাৰিব আৰু দিগল হাত দি সিলাই পিন্ধিম বুলি ভাবিলে তেনেকাও সিলাই পিন্ধিব পাৰিব দুই ফালে হৈ যাব আৰু হেইটো কানে দিঘল আহল বহলকে বনাই দিয়া হৈছে আৰু এই ফালে হল কমলা ৰঙৰ এজুৰ চাই লওঁচোন ইমান ধুনিয়া একেবাৰে কমলা ৰঙৰ ফুলখিনিও কিমান ধুনিয়া ডিজাইনটো অলপ বেলেগ ধৰণৰ ন পতি পতি নিচিনাকে ডিজাইন নাই এটো নতুন ডিজাইন অকল গাই কিটা এনেকে দিছে আৰু অকল গাই গামিতে এনেকাকে ধুনিয়াকে দিছে এটো ওয়া কি ধুনিয়া একেবারে কি মরম লগা কাপড়টো ইমান কোমল একেবারে পিন্ধি আরাম লাগিব আৰু ডিএমসি একেবারে পদ্মিনী বাই নুনি তাৰ পিছত ডিএমসি হুতা লগত ধুনিয়াকে মানে গামিটো কৰিছে আৰু আমাৰ মিছিংত কৈ গামি আৰু অসমীয়াত ফুল ধুনিয়াকে ফুলবোৰ বাছিছে আৰু ৰং বিৰঙৰ কালৰ দিছে কালৰ খিনিও কি ধুনিয়াকে একদম সাজিছে খুব ভাল লাগিছে না বৰি বহুত ধুনিয়া কালৰটো বহুত ধুনিয়া দেই মেখেলা চাদৰৰ জৰ হৈ গল কি এফালে মেখেলাখন চালুয়ে নহয় ফুলটো কি ধুনিয়া আৰু মানে ইয়াত কি হল মানে মোবাইলত অলপ কালারটো বেলেগ দেখিব পাৰে কিন্তু কমলা ৰঙৰ হয় কি ধুনিয়া একদম কাৰা কিন্তু মোবাইলত অলপ কালারটো বেলেগ দেখিব পাৰে মানে কিন্তু ইয়াত একদম ৰিয়েল কালারটো বহুত ধুনিয়া মানে আৰু একদম কুমৰ এইখন হল চাদৰটো সাদৰখন কি ধুনিয়া ইমান মৰম লগা আৰু বুটাটো ইমান ঘন ঘনকে দিছে তাতে ইমান ধুনিয়া একেবাৰে দিগটো হল পদ্মিনী আৰু বানীটো নুনি নুনি দি পিনি বইছে কি ধুনিয়া একেবাৰে ডিএমচিৰে বুটা কৰিছে কিমান ধুনিয়া লাগিছে একেবাৰে বহুত ধুনিয়া লাগিছে এবাৰ আৰু সাদৰখন মই এবাৰ পিন্ধি দেখাই দিওঁ বুৱাৰী ভালকৈ দেখাই দিয়াচোন দেই ধুনীয়াকে সাদৰখন মই পিন্ধি দেখা একেবাৰে আহল বহল দীঘল আৰু কি ধুনিয়া দেখিছেনে কিমান ভাল লাগে নবুৱাৰী এজনী পিন্ধিলে যে কি ধুনিয়া লাগিব হাই হাই
ইমান মৰম লাগিছে একেবাৰে কাপোৰযোৰ আটাইকেইটা কাপোৰে আপোনালোকক ধুনীয়া ধুনীয়া দেখাই থাকিম দেখা দেখাম মানে আজি ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে একেবাৰে একদম চালে একদম মন খুশ হৈ যাব ভিডিওটো আপোনালোকে লাষ্টলৈকে চাব আৰু আপোনালোকৰ মাজৰে মানে কিছুমানে কমেণ্ট কৰি আছিলে দামটো ক'লে ভাল আছিলে দামটো ক'লে ভাল আছিলে মোৰ দামটো খবলৈ মনে যায় কিন্তু কিয় নকওঁ কওঁ নে নকওঁ আৰু কৈ দিওঁ ন দামটো কেলৈ নকওঁ আপোনালোকক কওঁ মই যদি দামটো কৈ দিওঁ আপোনালোকে ভিডিঅ'টো চাই লাহেকৈ থাকিব ইমান দাম কৈছে বুলি আৰু দামটো নক'লে আপোনালোকে মন যাব নহয় আমাৰ লগত যোগাযোগ কৰিবলৈ ফোন কৰিবলৈ হোৱাটছআপত নম্বৰটো দি দিলে আপোনালোকে ফোন কৰিলে আমাৰো চা চিনাকি বাঢ়িব মৰম চেনেহ বাঢ়িব আৰু ক'ৰ পৰা কোনে ফোন কৰিছে আমিও চিনি পাম সেইটো আশাতে আমি দামটো কোৱা নাই আপোনালোকে বেয়া চেয়া নাপাব দেই হোৱাটছআপত মেছেজ কৰিব দেই হোৱাটছআপত মেছেজ কৰিব তাৰপিছত হোৱাটছআপত আপোনালোকে মেছেজ কৰিলে নম্বৰটো লৈ আকৌ যোগাযোগ কৰি কথা বতৰা পাতিলে কিমান ভাল লাগিব আপোনাপোন যেন লাগিব সেইটো ভাবিয়ে আমি দামটো কৈ দিয়া নাই একো নাই দামটোৰ কাৰণে অলপ ধৈৰ্য ধৰি ফোন এটা কৰিব আৰু ভাল লাগিব মেছেজ কৰিব আৰু অট'মেটিক গমে পাব আৰু এতিয়া ধুনীয়া কোলা এযোৰ দেখাবলৈ ওলাইছো দেই বৰ মৰম লগা কোলা এয়া দেখিছেনে কিমান ডাঙৰ হেভি ফুল এয়া দেখিছে কিমান ডাঙৰ হেভি আৰু বুটাকেইটাও কি ডাঙৰ ডাঙৰকৈ ধুনীয়াকৈ দিছে আৰু কি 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 ধুনীয়াকৈ ঘন ঘনকৈ দিছে ইমানেই ভাল লগা আৰু কাপোৰযোৰ ইমানেই নৰম পিন্ধিও ভাল লাগিব আৰু ফুল একেবাৰে এইখিনিলৈকে কিন্তু যথেষ্ট বহুত ডাঙৰ যথেষ্ট ডাঙৰ ফুল দিছে মানে হেপ্পা পলুৱাই শিপিনীজনীও বনাইছে আৰু দেই ইমান ধুনীয়াকৈ একেবাৰে হেপ্পা পলুৱাই ফুল বাচিছে আৰু কাপোৰযোৰত দেই গোটেইটো ইমান ডাঙৰ ফুল আৰু বুটা মই চাদৰখন এবাৰ পিন্ধি দেখাই দিছোঁ দেই আপোনালোকক আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ইয়াতকৈ ধুনীয়া ধুনীয়া কাপোৰ দেখাবলৈ বাকী আছে বাৰু শেষলৈকে ভিডিঅ'টো চাব আপোনালোকে ভিডিঅ'টো চাই শেষ নকৰাকৈ আধা চাই স্কিপ নকৰিব দেই ভালকৈ শেষলৈকে চাব এয়া কি ধুনীয়া ইফালে পদ্মিনী বাই পদ্মিনী দিগে বানীয়ে পদ্মিনী বাই পদ্মিনী তাৰপিছত ডেমচিৰ লগত ধুনীয়াকৈ ফুলটো কৰা হৈছে তাৰপিছতে মেয়াব গাইটো কি ধুনীয়াকৈ একেবাৰে ডাঙৰকৈ দিছে আমাৰ মিচিঙত মেয়াব গাই কয় আৰু অসমীয়াত বিচনী গাই আৰু এইটো বিচনী গাইটো দিছে কি ধুনীয়া একেবাৰে ইমান ফুল যদিও হেভি গধুৰ নহয় কাপোৰটো একদম হালকা আৰু পিন্ধি ইমানেই আৰাম লাগে আৰু ক'বই নালাগে আৰু এইবাৰ প্ৰতিখন চাওঁ দেই এইফালে আহি গ'ল পটিটো পটিটো আৰু ব্লাউজ পিচটো আহি গ'ল ইফালে মেখেলাখন হোৱা নাই কেইদিনমান ৰখিলে মেখেলাটো হৈ যাব আৰু আপোনালোকক যাৰ যাৰ মানে পচন্দ হৈছে আগতীয়াকৈ বুকিং কৰি থ'ব কোনযোৰ লাগে হয় নহয় বোৱাৰী এয়া ব্লাউজ পিচটো ইফালে পটিটো এইখন চালোৱে একদম ইমান ধুনীয়া ধুনীয়া কাপোৰ আছে নহয় একদম আপোনালোকৰ মানে দেখিলে মনটো ফূৰ্তি লাগি যাব মোৰ যে ইমানেই ভাল লাগিছে ইমান ধুনীয়া ধুনীয়া কাপোৰ কালেকশ্যন আহিছে এতিয়া চাওঁ ধুনীয়াকৈ আনিছোঁ একদম পিয়'ৰ এৰী মুগা আৰু এৰী পলু আৰু পিয়'ৰ এৰী পলু আৰু নিজৰ হাতেৰে সূতাটো কাটা আমাৰ মিচিঙত তাকৰি কয় আমাৰ আইতাসকলে একেবাৰে তামোল চুবাই চুবাই কি ধুনীয়াকৈ সূতা কাটি কাটি বৈ আগৰ দিনৰ একদম পুৰণা অৰিজিনেল সূতা আৰু এইফালে হ'ল চাদৰখনকে প্ৰথমতে চাই লওঁ কি ধুনীয়া হেভি এয়াই হ'ল এৰী পিয়'ৰ এৰী একদম ধুনীয়া আৰু ফুলটো হেভি বিচনী গায়ে হয় বহুত মিহিকৈ ইফালে পিয়'ৰ এৰীটো এৰী দিগে বানী বহুত ধুনীয়া আৰু মিহিকৈ এনেকৈ কৰিছে ফুলখিনি আৰু বিচনী গায়ে হয় খুব ধুনীয়া একেবাৰে কালাৰখিনিও আৰু কি ধুনীয়া ক'লা ৰঙা সেউজীয়া সৰিয়হ ফুলীয়া গোটেইখিনি একেলগে ৰং দি দিছে আৰু কি ধুনীয়া কালাৰটো মই এবাৰ লৈ দেখাই দিছোঁ দেই কিমান দীঘল হয়তো আপোনালোকে ভাবিবও পাৰে চুটিও হ'ব পাৰে বুলি সেইটো কাৰণে মই এবাৰ পিন্ধি দেখাই দিছোঁ এয়া দেখিছেনে মোৰ নিচিনা শকত আৱত মানুহজনীলৈও হৈ গৈছে এইফালে কিমান ধুনীয়া আপোনালোকে ল'লে এইটো ল'ব পাৰিব ইয়াত ব্লাউজ পিচ মেখেলা আৰু পটি সকলোটো সম্পূৰ্ণকৈ হৈ গ'ল আৰু
এফালে হৈ গল মেখেলাখন ভালকে চাই লওকচোন কালারটো কি ধুনিয়া হৈছে একদম কি ধুনিয়া জিলিকনি উঠিছে দেখিছে না আপোনালোকে ভালকে দেখাই দিয়া দে বুয়ারি দূৰৰ পৰা ধুনিয়াকে দেখাই দিয়া কি ধুনিয়া এখন মেখেলাটো চালুৱে এফালে আহি গল পটি পটি পটিটো ইমান ডাঙৰ ডাঙৰকে দিছে কি ধুনিয়া হেভি কালারবোৰ কি ধুনিয়াকে মিলি গৈছে সিম্পল বয়সস্থ মানুহ পিন্ধিব পাৰিব বয়সস্থ বয়সিয়াল আমাৰ নিচিনা মানুহ পিন্ধিব পাৰিব আৰু লাগিলে ল'ব পাৰিব কি ধুনিয়া এইফালে হ'ল ব্লাউজ পিচখন ইমান ধুনীয়া ব্লাউজ পিচটো বহুত ডাঙৰকে ফুলটো দিছে তাৰপিছত কাপোৰো আহল বহল ধুনীয়া পুতল বহুত ডাঙৰ আছে একেবাৰে হেপা পলুৱাই ডিজাইন লগাই চিলাই পিন্ধিব পাৰিব আপোনালোকে এতিয়া অকল মুগা কাপোৰে দেখাব ওলাইছোঁ একেবাৰে ইউনিক ডিজাইনৰ একদম আটাইকেইটাই ভাল তাৰপিছতো মানে সেইকেইযোৰ অলপ ইউনিক ডিজাইনৰ আৰু এতিয়া প্ৰথমতে দেখাব ওলাইছোঁ চাদৰ এখন এইখন চাওকচোন কি ধুনীয়া হেভি বুটা এয়া দেখিছেনে ভালকৈ চাব দেই আপোনালোকে মন দি পিনি চাব এইযোৰ কাপোৰ চাওকচোন কি ধুনীয়া হেভি ইমান ধুনীয়া ফুলটো ইমান ডাঙৰ আৰু একদম বুটা বুটা ইফালে বুটা দিয়াটো নানা ৰং বিৰঙৰ বুটা দিছে তাতে আকৌ ঘন ঘনকৈ দিছে এই পটিটো কি ডাঙৰ ধুনীয়া আৰু পটিটো চিলাই দিয়া হ'ল মানে সূতাটো বহুত দামী সূতাটো চিলাই নথলে মানে এডাল এডালকৈ ওলাই গৈ থাকে আৰু মানে পটিটো চিলাবলৈ পিছত অসুবিধা হয়গৈ কাপোৰটো সৰু হৈ যায় ছাইড পাৰিটো পটিটো মানে সেইটোৰ কাৰণে মানে সেইখিনি নহওক যাতে বুলি ধুনীয়াকৈ ছাইড পটিটো চিলাই দিয়া হৈ গ'ল আৰু এইফালে চাই লওকচোন ধুনীয়াকৈ ফুলটো কিমান ডাঙৰ হেভি এৰি দিয়াচোন বাৰু এৰি দিয়া এইখন হ'ল চাদৰটো এইফালে গোটেই গাতে একদম অল বডি মানে গোটেইখিনিতে এবাৰ মই চাদৰখন লৈ দেখাই দিছোঁ দেই আপোনালোকক দেখিছেনে কি ধুনীয়া একদম ব্ৰাইডেল চেটাৰ এতিয়া যোনে যোনে নতুনকৈ বিয়া হবলৈ হৈ আছে কোনো ফালৰ পৰাই কমপ্লেইন নাই আৰু একদম হেভি পিন্ধিও আৰাম পাব দীঘল আহল বহল আৰু ফুলৰ ফালৰ পৰাও একদম সন্তুষ্ট হৈ যাব ইমান ধুনীয়া ফুল এইফালে হল দীঘত হল টচ মুগা আৰু বাণীটো হ'ল সুমনীয়া বৰ মুগা একেবাৰে কি ধুনীয়া একদম অৰিজিনেল মানে সুমনীয়া মুগাটো বৰ মুগাটো বাণী দিয়া হ'ল আৰু মানে মিচিং মানুহ আমাৰ মিচিং ফুল হয় আৰু একদম মাটিশালত বোৱা আৰু এযোৰ কাপোৰ ববলৈ মানে এনেকুৱাই কাপোৰ এযোৰ আৰু বমগৈ বুলি ভাবিলেও মানে সহজে বব নোৱাৰি যিহেতু বহুত দিন লাগে আৰু বহুত কষ্ট আৰু মানে মানে ববলৈ বহুত কষ্ট আৰু আপোনালোকক লাগে যদি মানে অতি সোনকালে আৰু লৈ লওক আৰু মানে পিছত আৰু এযোৰ ববলৈ দি পিনি যে ল'মগৈ সেইটো নেপায়গৈ আৰু মানে বহুত অসুবিধা আৰু ফুলটো একদম ডেমচি লগত ফুল কৰা হৈছে ফুলৰ সূতাটো ধুনীয়াকৈ ডেমচি লগত দিয়া হৈছে কি ধুনীয়া মানে একদম হেভি আৰু এবাৰ দেখাই দিয়া বৰি অলপ দূৰৰ পৰা অলপ দে আৰু এবাৰ দেখাই দিয়া আৰু এবাৰ চাই লওক দেই ভালকৈ এইবোৰ আৰু কি ধুনীয়া মই এবাৰ ধুনীয়াকৈ দেখাই দিছোঁ আৰু এবাৰ হ'ল ব্লাউজৰ পিচটো ব্লাউজৰ পিচটো মানে শুকানকৈ বৈছে শুকানকৈ বলেও আপোনালোকে মানে বেয়া পাব নালাগে এইফালে হ'ল পটিটো ফুলটো মানে দিছে এইফালে হ'ল উকা কাপোৰটো চালুৱে নহয় আৰু এতিয়া আমি ব্লাউজৰ ফুলটো ভালকৈ চাই লওঁ আপোনালোকেও ভালকৈ চাই লওক এবাৰ এইখিনি আৰু এইটো টুকুৰা হ'লেও আপোনালোকে একো বেয়া পাব নালাগে চিন্তা কৰিব নালাগে যিহেতু ব্লাউজটো এনেই কাটি পিনিহে চিলাব বাৰু এইটো হাতত দুখন হাতৰ কাৰণে দিয়া হৈছে এয়া বহুত ধুনীয়া তাৰপিছত এতিয়া মেখেলাখন চাই লওঁ মেখেলাখন এয়া মেখেলাখন ফুলটো দেখাই দিয়াচোন বোৱাৰী
বহুত ডাঙর দেখোন এই আটুর উপর বহুত ধুনিয়া পেটল লাগে এক কালার লাগে ইমানে ধুনিয়া লাগিছে আর ইমানে ভাল লাগিছে আর মোর মানে কবলে ভাকাই না আর মই যে আর কি বলি কম হিজুর সালে হিজুর বেশি ধুনিয়া হিজুরত কে হিজুর বেশি ধুনিয়া একেবারে মনটো মোর খুশ হয়ে গেছে আর মই আপনালোকক এনেকা ধুনিয়া ধুনিয়া কাপড় দেখাবলে পাই বহুত সুখী হয়েছো দে আনন্দ একদম পুরা মোরে লাগি গেছে আর খুব ভাল লাগিছে এতিয়া এইজোর হল পিওর টস মুগা আর আসাম পাট দিগত হয়েছে টস মুগা আর বাণীত আসাম পাট দিছে আর কি ধুনিয়া মানে আনকমন ডিজাইন এয়া আর এই ঘরবুরতো এই ফুলবুরতো একেবারে বাক্সা বাক্সা ডিজাইন দিছে কি ধুনিয়া আর কালার কি ধুনিয়াকে মিলাইছে কালারের রংটো নক আর আপনাদের দেখি পাই বুঝি পাইছেই নহয় কি ধুনিয়া একদম সিম্পল ইউনিক আর কালারটো ইমান এক্স্যাক্টলি মেহেন্দি কালার কব নয় কিন্তু মেহেন্দি কালার টাইপ বুলিয়ে কো আর বহু ধুনিয়া ইউনিক কালার একদম সাইনিবারে অলপ দূরৰ পৰা দেখাই দিয়ে আকৌ ওচৰতে থমকি ৰৈ আছে যে মই এবাৰ চাদৰখন পিন্ধি দেখাই দিওঁ দে এয়া হ'ল চাদৰখন কিমান ধুনীয়া দেখিছেনে এবাৰ মেখেলাখন চাই লওঁ এইখনে হ'ল মেখেলাটো একেবাৰে ইমান ধুনীয়া আহল বহল আৰু দীঘল দীঘলটো দেখাই দিয়াচোন আটাইকেইটাই দেখিছানে মই চুটি মানুহ মই চুটি চুটি হোৱাৰ কাৰণে একেবাৰে নাকলৈকে পাই যিমান কেইযোৰ কাপোৰ দেখাইছোঁ গোটেই কেইযোৰে একেবাৰে মোৰ নাকটো ঢাকি দিয়ে মই মই নিজে ইমান চাপৰ নে কাপোৰযোৰ দীঘল ক'বই নোৱাৰোঁ আৰু ইমান ভাল লাগিছে বোৱাৰী ভালকৈ দেখাই দিয়াচোন এইযোৰ ডিজাইনটো কিমান ধুনীয়া পটিটো আৰু ব্লাউজ পিচটো এয়া পটিটো কি ধুনীয়া একদম কালাৰটো কি ধুনীয়া মিলিছে সূতাৰ কালাৰটো এয়া হ'ল পটিটো এইফালে হ'ল ব্লাউজ পিচটো আহল বহল ধুনীয়াই আছে একেবাৰে মেখেলা ব্লাউজ পিচৰ হাতৰ ফুলখিনি দেখাই ফুলখিনি অঁ দেখুৱাই দিয়া গোটেইকেইটা ভালকৈ চাই ল'ব দেই আপোনালোকে আপোনালোকৰ যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি পিনি ধুনীয়াকৈ বোৱাৰীৰ লগত যোগাযোগ কৰি লৈ ল'ব আৰু নম্বৰটো স্ক্ৰীনৰ ওপৰতে দি দিম আপোনালোকে নম্বৰটো লৈ ধুনীয়াকৈ বোৱাৰীৰ লগত যোগাযোগ কৰিব আৰু দামটো কোৱা নাই বুলি যাতে বেয়া নাপাব মই আগতে ক'লোৱে নহয় জানো কিহৰ কাৰণে দামটো কোৱা নাই আমিও আপোনালোকৰ লগত কথা বতৰা পাতি খুব ভাল পাওঁ সেই গতিকে নহ'লে মোবাইলৰ দ্বাৰা মানে ভিডিঅ'টো চাই পিনি এই গমে পালোঁ বুলি থাকি যাব নহয় আমাৰ লগত কণ্টেক্ট নকৰিব তেতিয়া কণ্টেক্ট নকৰিলে মৰম চেনেও কমি যাব চা চিনাকিও কমিব যিহেতু আমিও চিনাকি হৈ ভাল পাওঁ সেই গতিকে আৰু আপোনালোকক দামটো কোৱা নাই আৰু যাতে বেয়া চেয়া নাপাব আৰু দেই এতিয়া চাওঁ বেলেগ এযোৰ ইফালে হ'ল একেবাৰে চাদৰটো পূৰা ৰেডি পটিও চিলাই দিছে চাদৰখনৰ আকৌ আগটো বান্ধিছে দৈ বাতিছে আৰু ন কি কৈ বোৱাৰী এইটো দৈ বান্ধি দিছে আৰু ইফালে চাদৰখন পূৰা একদম ৰেডি একো মানে চিন্তা কৰিবই নালাগে আৰু দৈ বাতি দিয়াও হ'ল আৰু একদম পিয়ৰ টচটো টচ আৰু এইখনো মই এবাৰ পিন্ধি দেখাই দিছোঁ ইমান ধুনীয়া এয়াই হৈ গ'ল দেখিছে দীঘল আহল বহল ধুনীয়াকৈ ভালকৈ দেখাই দিয়া বাৰু ডিগে বাণী টচ আৰু ফুল কাম কৰা হৈছে পিয়ৰ ডিএমচি বহুত ধুনীয়া আছে কাপোৰ চিলাই দিয়া হ'ল আৰু পটিটো এনেকৈ চিলাই দিয়া হৈছে বহুত ধুনীয়া কালাৰ কম্বিনেশ্যনটো ক'বই নালাগে বহুত ধুনীয়া আৰু ফুলটো একদম মিহি মিহিকৈ বাচা হৈছে একো ৰিজেক্ট নাই এয়াই হ'ল মেখেলাটো টচটো টচ আৰু দীঘে বানিয়ে টচ মুগায়ে আৰু বৈছে আৰু এয়াও ইমান ধুনীয়া চাই লওক এইফালে হ'ল ব্লাউজ পিচখন আৰু ইফালে পটি ছাইড পটিৰ ফুলটো কি ধুনীয়া লাগিছে চিম্পল হিচাপতো ইমান ধুনীয়া লাগিছে চিয়াহী ৰংটো আৰু ৰঙাটো বেছি মৰম লাগিছে একেবাৰে বেলেগ এযোৰ দেই এইফালে হ'ল পিয়ৰ মানে টচ
pure toss hoy dikto aru bani tu pure mane sumonia muga bor muga nijor hatere kati pini dhuniyake mane huta tu uliya aru ki dhuniyake boise eya phul dekhisene kiman dangor happy iman dhuniya apunalke lagile ya contact koribo paribo le whatsappot jolli jolli contact koro aru এই ফালে হল সাদরখন এবাৰ পিন্ধি দেখাই দিম সাদরখন মানে পিন্ধি দেখুৱাৰ কাৰণটো কি হল মানে আপোনালোকে তো দূৰৰ মানুহ লৈটো আৰু আমি কাপোৰ এডভাৰটাইজ দিবই নে পাও মানে এইটো কাৰণে আগত কেইদিনমানৰ আগত মানে আমি কাপোৰ এডভাৰটাইজ কৰিবই পোৱা নাই সব মানে ইনষ্টাগ্ৰামৰ পৰাই মানে যোগাযোগ কৰি পিনি WhatsAppৰ পৰা মানে যোগাযোগ কৰি সব লৈ ললে মানে আমি এডভাৰটাইজ দিবই নে পালো হেইটো কাৰণে মানে এইবাৰে মানে এই কেটা কালেকচন হৈছে আৰু উঠিছে এই কেইজোৰকে এতিয়া মানে ভিডিঅটোত মানে এডভাৰটাইজ কৰিব পাইছোঁ আৰু আপোনালোকে জলদি জলদি লৈ লওক নহ'লে মানে নেপাবগৈ মনত ভাবিব আশা কৰি থাকিব ময়ো ল'লোহেঁতেন বুলি আকৌ মই কাপোৰযোৰ ল'ম দীঘল নে চুটি নে এনেকৈ ভাবি থাকিবতো সেই গতিকে মই ধুনীয়াকৈ পিন্ধি পিন্ধি দেখাই দিছোঁ আৰু গোটেই কেইযোৰ দেই এয়াই হ'ল চাদৰখন পটিটো অলৰেডি চিলাই দিয়া হৈছে আগটোৱে বান্ধা নাই আৰু পটিটো ধুনীয়াকৈ চিলাই দিয়া হৈছে আৰু মোৰ যে কওঁতে কওঁতে ফেপনিয়ে উঠি গৈছে ফেপাই গৈছোঁ মই অলপ জিৰাই লওঁ ৰ'ব নিজিৰা আৰু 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 নাই আৰু এযোৰে আছে আৰু এতিয়া আৰু মানে যদি আপোনালোকে ল'লে বুকিং কৰক আগতে বুকিং কৰক এইখন ব্লাউজ হয় মেখেলাটো বনাই আছে কেইদিনমান পিছত হ'ব আৰু আজিকালি সোনকালে নহয়তো এইটো কাৰণে কেইদিনমান লাগে আগতীয়াকৈ মই এডভাৰটাইজটো দি দিছোঁ চাদৰখন হৈ গ'ল মেখেলাটো হোৱা নাই এইখন হ'ল ব্লাউজটো ব্লাউজ পিচটো মেখেলাখন হোৱা নাই ব্লাউজ পিচ আৰু চাদৰ পটি চব হৈ গ'ল আৰু মেখেলাখন হ'ব আৰু কেইদিনমান পিছত আপোনালোকে লাগিলে কণ্টেক্ট কৰিলে হৈ যাব আৰু পাই যাব জলদি জলদি বুকিং কৰক নহ'লে একেবাৰে নেপাবই ভাগত মানে কাৰা আজোৰা লাগেগৈ আৰু পিছত কোনোবা লৈ লোৱাৰ পিছত মানে কোনোবা ইচাৰা মোকো লাগিছিলে বুলি মানে কাৰা আজোৰাই চলি মানে কৈ বনাই দিয়ক বুলি পটককৈ বনায়ো দিব নোৱাৰে আৰু এযোৰ কাপোৰ 9 মাহ 10 মাহ লাগে আৰু সেই 9 মাহ 10 মাহ কোনেও অপেক্ষা কৰিবলৈ মানে কাৰো সময়ৰ নাটনি আৰু চবকে মানে পটাপটে লাগে আৰু সেইটো কোনো ৰখিবই নোৱাৰি সেই গতিকে আমিও পটককৈ উলিয়াই দিব নোৱাৰোঁ এতিয়া আৰু যি কেইযোৰ আছে পটাপট লৈ লওক আৰু জাক জাক লাগে আৰু এইফালে হ'ল একদম বগা এযোৰ চিম্পুল কটন বগা একেবাৰে পদ্মিনী বাই পদ্মিনী হয় দেই এইটো সকাম নিকামত গ'লেও পিন্ধিব পাৰিব কি ধুনীয়া একেবাৰে চিম্পুল চিম্পুল হৈ পিনি ফুলটো কি ধুনীয়া একদম মাজত এনেকৈ সৰু সৰুকৈ বুটা আছে মাজত একদম সৰু সৰুকৈ মৰম লগাকৈ বুটা আছে বুটা দিছে একদম কণ কণকৈ চিম্পুল হৈও ইমান ধুনীয়া কাকৰি ডিজাইনৰ আগটো ধুনীয়াকৈ দিছে আৰু পটিটো এনেকুৱা চিম্পুল আৰু সকাম নিকাম হ'লে চিম্পুলকৈ নাম ল'ব ল'লে নামঘৰলৈ গ'লে এইবোৰ ধুনীয়াকৈ পিন্ধিব পাৰিব আৰু চাদৰখন মই এবাৰ পিন্ধি দেখাই দিছোঁ দীঘল বহল ধুনীয়া আছে এয়াই হ'ল চাদৰখন এতিয়া মেখেলাখন আৰু পটিটো দেখাই দিওঁ ন পটি চিলোৱা আছে অ পটি চিলোৱা আছে পটি এলৰেডি চিলোৱা আছে ব্লাউজ আৰু এতিয়া মেখেলাখন এয়াই হ'ল মেখেলাখন এইখন মেখেলাখন এইফালে হ'ল ব্লাউজ আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে প্লিজ ধুনীয়া ধুনীয়া মেখেলা চাদৰ কালেকশ্যন চাবৰ কাৰণে আপোনালোকে জলদি জলদি মোক ছাবস্ক্ৰাইব কৰি দিয়ক আৰু আৰু আপোনালোকে জলদি জলদি বুকিং কৰিব স্ক্ৰীনত হোৱাটছএপ নম্বৰটো দিয়া হ'ব মই বোৱাৰীয়ে কৈ আছোঁ বোৱাৰী নম্বৰটো দিয়া হ'ব আপোনালোকে জলদি জলদি বুকিং কৰিব দেই নহ'লে আকৌ নাপাবগৈ আকৌ বনাবলৈ কয় আপোনালোকে মই বনাবগৈ নোৱাৰোঁ মানে একজেক্টলি এনেকৈও নহয়গৈ আজিলৈ ভিডিঅ'টো শেষ হৈছে আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু
মানে এইখন দেখিছেনে বহুত ধুনীয়া হেভি, এইটোৰ কাৰণে মায়ে মানে ইমান মন হেঁপাই পলোৱা নাই, এইটোৰ কাৰণে লৈ থাকিব মন গৈছে, ল'ব মন গৈছে, এইটো কাৰণে লৈ আছে। আৰু আপোনালোকে জলদি জলদি বুকিং কৰিব নাপাবগৈ, ইয়াৰটো অলৰেডি হৈয়ে গ'ল, গোটেইকেইটা ৰেডিটো হৈ আছে চাদৰখন, আৰু বুকিং কৰিব সোনকালে। কিন্তু কিছুমানে নাপায়গৈ, আগত যোনটো দুটা তিনিটা ভিডিঅ' দিলোঁ ন মা, তিনিটা ভিডিঅ'ত গোটেইকেইটা চেল হৈ গ'ল, এতিয়া এযোৰো নাই। তাৰ পৰা মেছেজ আহে বনাই দিয়ক বনাই দিয়ক, কিন্তু বনাবগৈ নোৱাৰোঁ। আপোনালোকে বনাব পাৰে কিন্তু বহুত টাইম লাগে, আৰু একজেক্ট এনেকৈ যোনটো আপুনি এতিয়া দেখিছে একজেক্ট এনেকৈ নহয়গৈ, মাটিশালত বোৱা হাতৰ পৰা বোৱা, এইটো কাৰণে অকণমান বেলেগ হৈ যায়, বেলেগ বেলেগ হৈগৈ আৰু। আৰু ময়ো এনেকুৱা ৰিস্কটো ল'ব মন নাই, আঠ ন মাহে কিছুমানে আকৌ দহ বা এক বছৰে লাগি যায়, কেলে কি আমাৰ গাঁৱৰ শিপিনী ঘৰৰ কাম কৰে, আকৌ এইটো বয় কাপোৰ বয়, এইটো কাৰণে বহুত টাইম লাগে, এইটো কাৰণে ৰিস্ক ল'বও নোৱাৰা দামী কাপোৰ। এইটো কাৰণে আপোনালোকে যোনটো দেখিছে যেনেকৈ পচন্দ কৰে, আপোনালোকে যোনে যোনে পচন্দ কৰে সোনকালে সোনকালে বুকিং কৰিব। হোৱাটছআপ নম্বৰটো স্ক্ৰীণত দিয়া হ'ব, তাতে আপুনি কণ্টেক্ট কৰিব, ফোনো কৰিব পাৰিব, আৰু হোৱাটছআপতো আপুনি মেছেজ কৰিলে মই গোটেইকেইটা ধুনীয়াকৈ আপোনালোকক জনাই দিম কেনেকৈ কেনেকৈ প্ৰাইচ হয়। আৰু ভিডিঅ'টি মাজতে সামৰিম, আজি মাহে শ্বেয়াৰ কৰিব যিমান পাৰে, ভিডিঅ'টো শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব। বাই বাই আজিলৈকে।